ৰোটেশ্যন ৰোটেশ্যন পাঁচ প্ৰকাৰ হ'ব পাৰে। আমি ইয়াক ঘূৰাই উল্টা কৰি দিব পাৰোঁ, পাল্টা কৰি দিব পাৰোঁ, মূৰৰ ফালটো তলৰ ফালে কৰিব পাৰোঁ, তলৰ ফালটো ওপৰ ফালে কৰিব পাৰোঁ। এনেকুৱাকৈ আমি ঘড়ি কাটাৰ নিচিনাকৈ যদি ঘূৰাওঁ 90 ডিগ্ৰী ৰাইট এংগল, এইটো আমি কৰি চাওঁ, এইটো আমাৰ অৰিজিনেলটো হয়। আমি ৰোটেট কৰি চাওঁ, এ বি চি ডিটো ধুনীয়াকৈ নৰ্মেলি যেনেকৈ লিখা যায় তেনেকৈ আছে। আমি যদি 90 ডিগ্ৰী ৰোটেট কৰি দিওঁ এ বি চি ডিটোত, আমি গম পাই যাওঁ কেনেকুৱাকৈ উল্টা হৈছে। এয়া এ বি চি ডিটো তলৰ ফালে আহিব, এইটো ৰোটেশ্যন 90 ডিগ্ৰীত এনেকুৱা হয়। আমি যদি অৰিজিনেললৈকে যাব লাগে ৰোটেশ্যন ৰাইট ৰাইট চাইডে 90 ডিগ্ৰী ঘূৰোৱা হৈছিলে, এতিয়া লেফ্ট চাইডে 90 ডিগ্ৰী ঘূৰাই দিলে আমাৰ অৰিজিনেলটো আহি যাব। আমি দুটা গম পাই গ'লোঁ, এইটো হৈছে অৰিজিনেলটো আছিলে, ইয়াক আমি ৰাইট চাইডে 90 ডিগ্ৰী কৰি দিওঁতে ই উল্টা হৈ গৈছিলে, আৰু লেফ্ট চাইডে 90 ডিগ্ৰী কৰি দিওঁতে আগৰ পজিশ্যনত আহি গ'ল। এতিয়া আগৰ পজিশ্যন আহি গৈছে, আমি এতিয়া যদি লেফ্ট চাইডে 90 ডিগ্ৰী ছেকেণ্ড অপশ্যনটো যদি আমি ইয়াতে ট্ৰাই কৰি চাওঁ, তেতিয়াহ'লে কি হ'ব, এ বি চি ডিটো এনেকুৱাকৈ উল্টা হৈ গ'ল। আৰু এইটো আগৰ পজিশ্যনলৈ আনিবৰ কাৰণে আমি ৰাইট চাইডে 90 ডিগ্ৰী ঘূৰাই দিলে আগৰ পজিশ্যন আহি যাব। আমি এই দুটা গম পাই গ'লোঁ, এই দুটাই কেনেকৈ কাম কৰে। এতিয়া নেক্সট আহিলে 180 ডিগ্ৰী, 180 ডিগ্ৰী কৰিলে তলটো ওপৰ ফালে হৈ যাব। আমি এইটো কৰি চাওঁ, আৰু ইয়াক অৰিজিনেল পজিশ্যনলৈ আনিবৰ কাৰণে আমি আকৌ ৰোটেট 180 ডিগ্ৰী কৰিলে আগৰ পজিশ্যনলৈ আহি যাব। আমি তিনিটা গম পাই গ'লোঁ। এতিয়া ফ্লিপ ভাৰ্টিকেল, ফ্লিপ ভাৰ্টিকেল কৰিলে কি হ'ব, এইটো উল্টা হৈ যাব। ভাৰ্টিকেল ফালে আহি, মানে যিটো ভাৰ্টিকেল আছিলে ভাৰ্টিকেল ছাইডত, এইটো চেঞ্জ হৈ যাব। আমি ট্ৰাই কৰি চাওঁ, এ বি চি ডিটো ভাৰ্টিকেল ছাইডত হৈ গ'ল, কিন্তু 180 ডিগ্ৰীৰ নিচিনা হোৱা নাই। আমি অৰিজিনেল পজিশ্যনলৈ যাবলৈ আকৌ আগৰ নিচিনা ফ্লিপ ভাৰ্টিকেলত ক্লিক কৰিলোঁ, এইটো হৈ গ'ল। এইটো কি হ'ল, এ বি চি ডি, এ বি চি ডি, এইটো এটো লেফ্ট চাইডে আছে। এতিয়া আমি যদি 180 চেঞ্জ কৰোঁ, এইটো ৰাইট চাইডে আহি যায়। এতিয়া আমি 180টো অৰিজিনেল পজিশ্যনলৈ গ'লোঁ, এতিয়া আমি ফ্লিপ ভাৰ্টিকেলত ক্লিক কৰিলে এইটো লেফ্ট চাইডেই থাকিব। গতিকে 180 আৰু ফ্লিপ ভাৰ্টিকেলৰ মাজৰ ডিফাৰেঞ্চটো এইটো, আমি এইটো উদাহৰণত গম পালোঁ। এতিয়া আমি ফ্লিপ ভাৰ্টিকেল কৰিলে অৰিজিনেল পজিশ্যনলৈ আহি যাব। এতিয়া আকৌ যদি আমি ফ্লিপ হৰাইজেণ্টেলটো ট্ৰাই কৰোঁ, এইটো ৰাইট চাইডে আহি গ'ল আৰু উল্টা হৈ গ'ল। এতিয়া ইয়াত যদি আমি অৰিজিনেল পজিশ্যনলৈ যাব লাগে, ফ্লিপ হৰাইজেণ্টেল আকৌ এবাৰ ক্লিক কৰিলে আৰু পজিশ্যনলৈ গুচি যাব। বোধ কৰোঁ আপোনালোকে ৰোটেশ্যনটো বুজি পালে।